আমি অসমিয়ার ছাত্রদের এখানে সাবধান করে দিতে চাই, তোমরা পড়াশোনা করতে এসছো, পড়াশোনা করো, রাজনীতিতে মাথা ঘামিও না, নাহলে অদূর ভবিষ্যতে অসমিয়ার ছাত্ররা যাতে এখানে ভর্তি হতে না পারে সেই ব্যবস্থা নিতে আমরা বাধ্য হব। যোৱাকালি শিলচৰৰ অসম বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকা অসমীয়া যুৱক যুৱতীসকলে নাগৰিক সংশোধনী বিলৰ সন্দৰ্ভত বিৰোধাচৰণ কৰি যি প্ৰতিবাদ কৰিছিল সেই সন্দৰ্ভত পৰাকৰ প্ৰদীপ দত্তৰায় নামৰ ব্যক্তিজনৰ যি দম্ভালিপূৰ্ণ মন্তব্য, এই মন্তব্যক আমি সহজভাৱে ল'ব পৰা নাই। তেখেতৰ মন্তব্যই সীমা চেৰাই গৈছে, গতিকে প্ৰদীপ দত্তৰায়ক ইয়াৰ পৰাই সাৱধানবাণী শুনাইছোঁ, লগতে চৰকাৰকো জনাইছোঁ যে প্ৰদীপ দত্তৰায়ক তৎকালে গ্ৰেপ্তাৰ কৰক, কাৰণ অসমত নাগৰিক সংশোধনী বিলৰ বিৰোধাচৰণেৰে এক উত্তপ্ত পৰিৱেশ বিৰাজ কৰিছে। তেনে অৱস্থাত প্ৰদীপ দত্তৰায়ৰ মন্তব্যই জলাজুইত ঘিউ ঢলাৰ নিচিনা এটা পৰিৱেশ সৃষ্টি কৰিছে। ই অসমত বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাত অসমীয়া আৰু বেংগলী মানুহৰ মাজত সংঘাত সৃষ্টি কৰাৰ পৰিৱেশলৈ লৈ গৈছে। গতিকে এনেধৰণৰ সাম্প্ৰদায়িক সংঘাত সৃষ্টি কৰিব পৰা যিকোনো মন্তব্য চৰকাৰে কঠোৰ হাতেৰে দমন কৰাটো আমি বিচাৰোঁ। গতিকে প্ৰদীপ দত্তৰায়ক তৎকালে গ্ৰেপ্তাৰ কৰক। যদি অসম বিশ্ববিদ্যালয়ৰ এজন অসমীয়া যুৱকৰো যদি কিবা কিছু ক্ষতি হয় বা যদি এটাৰো আঁচু তেওঁলোকৰ গাত পৰে, তেতিয়াহ'লে অসমৰ কোনো যুৱক যুৱতী মনে মনে বহি নাথাকেতো স্পষ্ট কথা। গতিকে আমি আহ্বান জনাইছোঁ এই ক্ষেত্ৰত চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। হিন্দু বাংলাদেশীক আনি জাতি বচোৱাৰ সংকল্প লোৱা এই চৰকাৰখনে অনুভৱ কৰক, সংশোধনী বিল গৃহীত নহওঁতেই হিন্দু বাংলাদেশীক নাগৰিকত্ব নিদোঁতেই প্ৰদীপ দত্তৰায় নিচিনা মানুহবিলাকৰ মানসিকতা ইতিমধ্যে প্ৰকাশ ঘটিছে। হিন্দু বাংলাদেশী নাগৰিকত্ব দিয়াৰ পাছত কেনেকুৱা এটা ভয়াৱহ পৰিস্থিতিলৈ সৃষ্টি হ'ব, এনেকুৱা বেংগলী জাতি এটা প্ৰতিষ্ঠা কৰিব বিচৰা এই দত্তৰায়ৰ নিচিনা মানুহবিলাকে যে অসমৰ অসমীয়া জাতিটোক নিক্ষেপ কৰি পেলাব, অসমত যে এক সংঘাতময় পৰিৱেশ সৃষ্টি কৰিব তাৰ আগজাননী ইতিমধ্যেই পোৱা গৈছে। গতিকে আমি এই ক্ষেত্ৰত চৰকাৰক বিহিত ব্যৱস্থা ল'বৰ কাৰণে আহ্বান জনাইছোঁ। আৰু দ্বিতীয় এজন প্ৰদীপ দত্তৰায় নিচিনা ব্যক্তি যাতে এই ধৰণৰ মন্তব্য দিবলৈ সাহস নকৰে তাৰ কাৰণে সাৱধান সোণপানী ইয়াৰ পৰাই শুনাবলৈ চেষ্টা কৰিছোঁ। ধন্যবাদ। জয় অসম। আসাম বিশ্ববিদ্যালয়ে কিছু খিলঞ্জীয়া এবং অসমীয়া ছাত্র মোমবাতি হাতে নিয়ে এই সিটিজেনশিপ বিলের বিরোধিতা করেছে, আর বিশেষ করে আসাম বিশ্ববিদ্যালয়, যে বিশ্ববিদ্যালয়ের জন্য আমরা 10 বছর আকসার নেতৃত্বে আন্দোলন করেছি এবং আসুর চরম বিরোধিতা, অগপর চরম বিরোধিতা সত্ত্বেও আমরা এই বিশ্ববিদ্যালয়কে ছিনিয়ে এনেছি। এই বিশ্ববিদ্যালয়ে অসমীয়া ছাত্ররা নাগরিকত্ব বিলের বিরোধিতা করবে এটা অত্যন্ত নিন্দনীয়। তারা বরাকের শত্রু। যেসব ছাত্ররা এসব কাজ করেছে তাদের বিরুদ্ধে অবিলম্বে ব্যবস্থা নেওয়ার জন্য আমি ভাইস চ্যান্সেলারের কাছে আবেদন করছি। আমি জানি না ভাইস চ্যান্সেলার কী ভূমিকা নিয়েছিলেন কালকে, রেজিস্ট্রার কী ভূমিকা নিয়েছিলেন, এটা অত্যন্ত জঘন্য কাজ হয়েছে। আমি অসমীয়া ছাত্রদের এখানে সাবধান করে দিতে চাই, তোমরা পড়াশোনা করতে এসছো, পড়াশোনা করো, রাজনীতিতে মাথা ঘামিও না, নাহলে অদূর ভবিষ্যতে অসমীয়া ছাত্ররা যাতে এখানে ভর্তি হতে না পারে সেই ব্যবস্থা নিতে আমরা বাধ্য হব।